পাৰ্ট 2 এতিয়া দেখাম আমি সেভেন সিস্টাৰৰ পৰা নহকালিকাই waterfall চোৱালৈকে এতিয়া আমি আহি সেভেন সিস্টাৰ waterfalls পাইছোহি মোৰ মানে গা বেয়া আছিল ন এটো কাৰণে মই নামি গৈ নিজে ভিডিও কৰিব নোৱাৰিলো বেলেগে বনাই দিয়া ভিডিও অকনকে দিবলগীয়া হৈছে এনেকে দিয়া কাৰণে বেয়া নাপাব আপোনালোকে এয়া সেভেন সিস্টাৰ ফল ষ্টাৰ্ট হৈছে হেখিনিয়াৰ পৰা গাড়ীৰ বহুত জাম ন ৰখি যাবলগীয়া হৈছে আমি যোৱাদিনাখন সানডে আছিল যে ৰখাবলৈও কতো জায়গা নাই গাড়ী এয়া আমি গৈ আছো লছালিৰ খেলা ধুলা পাৰ্কৰ নিচিনা জায়গা অকনমানো আছে জুলনা আছে সুসুৰা এডাল আছে এয়াই হৈছে সেভেন সিস্টাৰ হেইফালদি জুৰিটো বৈ আছে মই নামি নগলো আৰু বেলেগে বনাই দিয়া ভিডিও অকনকে দিছো গা ভাল নাছিলে মোৰ ঘূৰাই আছিলে তো তাকে এতিয়া আমি আহি আছো নহকালিকাইলৈ এয়া নহকালিকা waterfallsৰ গেটখনৰ ওচৰ পাইছোহি সেই পৰিবেশটোৱে মানে কিবা এটা বহুত ভাল লাগে চাৰিওফালে সেউজীয়া শান্ত পৰিবেশ ঠাণ্ডা ঠাণ্ডা কোনো প্ৰদূষণ নাই বিৰাট এটা ভাল লগা পৰিবেশ এতিয়া আমি আহি এখিনিত গেট এখন পাইছোহি তাত টিকেট কাটিব বোলে টিকেট কাটা পাছতহে ভিতৰলৈ যাবলৈ দিব টিকেটটো বাৰু আমি কাটি লওঁ তাৰ পাছত ভিতৰলৈ গৈ আছো এতিয়া আমি টিকেট কাটি কৰি লৈ ভিতৰলৈ আহিলো ভিতৰলৈ অলপ দূৰ সোমাই অহা পাছত কাৰ পাৰ্কিং কৰিব লাগিব আৰু এতিয়া এখিনিয়া পাই দেখিছো যে বহুত দোকান আছে হেখিনিত দোকান পুৰা আমি ভাবিছিলো ইমানটা ভিৰ নহব কিন্তু বহুত ভিৰ আছে গাড়ী কিনেকুৱা মানুহটো মানুহেই কিন্তু গাড়ী কিখন তাতকে বেছি মানুহতকে এতিয়া আমি গাড়ী পাৰ্কিং কৰিলে গাড়ী পা নামি আহিলো আহি আছো খোজকাঢ়ি অলপ দূৰ গাড়ী পা নামাৰ পাছত যাব লাগে আহি আছো খোজকাঢ়ি এইটো কুকুৰটো চাওকচোন কেনেকৈ আগা ভেটা কৰিছে তাত থকা কুকুৰখিনি কিন্তু দেখিবলৈ বহুত ধুনীয়া দীঘল নোমৰ দেখিও ধুনীয়া লাগে মৰম লাগে কুকুৰকেইটা এতিয়া আমি এইটো এটা দৰ্জা নিচিনা গ্ৰিল থকা গেট এটা আছে সেইটো পাৰ হ'ব লাগিব পাৰ হৈ পেলাই খোজকাঢ়ি অলপ দূৰ যাব লাগিব গ'লেই নহকালিকাই হ্ৰদ পাই যামগৈ আৰু waterfallsটো আমি চব খোজকাঢ়ি গৈ আছো ব্লগিং কৰিব ইমান ভালকৈ কিন্তু মই পৰা নাই দেই আপোনালোকে বেয়া নাপাব যেন তেনকৈ কৰিছোঁ কাৰণ গাটো বেয়া হৈ গ'ল যে এতিয়া আমি আহি পেলাই নহকালিকা হ্ৰদ পাই গ'লো waterfalls পাই গ'লোহি চাওকচোন ইমান ধুনীয়া পাহাৰ তাৰ মাজেদি জুৰিটো বৈ আছে দেখাই আছো ৰ'ব সেইটো জুৰিটো চাওকচোন ইমান ধুনীয়া লাগিছে ইমান ধুনীয়া আৰু ইমান ধুনীয়া সাউণ্ড এটা হৈ আছে হৰণকে শুনি কিবা এটা ভাল লাগি গৈছে একদম চাৰিওফালে কাৰণ শান্ত হৈ আছে তাৰ মাজৰ পৰা জুৰি শব্দটো শুনি বহুত ধুনীয়া লাগি গৈছে একদম অলপ এফালৰ পৰা দেখাই দিম ৰ'ব এইখিনি এটা চাওক ভালকৈ তলত পৰি থকা পানীখিনি কিন্তু অকণমান কিবা এটা সেউজীয়া টাইপ নিচিনা লাগিছে কিন্তু ওপৰৰ পৰা পৰি থকা পানীটো পুৰা বগাই লাগিছে বগাই বাৰু পুৰা একদম গাখীৰৰ নিচিনা বগা অকণ চাৰিও কাষটো দেখাই দিছোঁ চাওক পৰিৱেশটো চাওক এবাৰ আপোনালোকো যদি অহা নাই আহিব চাবলৈ বিৰাট এটা ধুনীয়া পৰিৱেশ ভাল পাব আহি চাই পেলাই মানুহে কৈছে ইয়াত বোলে ইয়াৰ এটা বোলে কাহিনী আছে কিন্তু কিমান দূৰ সত্য কিমান দূৰ অসত্য নাজানো বাৰু ইয়াৰ লগত বোলে এটা কাহিনী জড়িত হৈ আছে এগৰাকী মহিলাই সুইচাইড কৰালৈ তো নাজানো কিমান দূৰ সত্য হয় নহয় আগৰ দিনৰে আৰু এতিয়া